হ্যালো গাইজ, আজি মোৰ ব্লগটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ অৰুণাচলত 4th দিন টাৱাঙৰ পৰা নামি আহিলোঁ। আহি আমি এতিয়া পাইছোঁহি দিৰাং, দিৰাঙত আছোঁহি। দিৰাঙৰ মনেষ্ট্ৰীটো চাব আহিছোঁ এয়া। আৰু ইয়াত এইফালে কিবা হৈ আছে দেখাম ৰ'ব, তাৰ আগতে আপোনালোকৰ মনেষ্ট্ৰীখনৰ ফটোটো দেখাই লৈছোঁ ৰ'ব। এইফালে চাওক এইটো, আৰু সৌখন দিৰাং মনেষ্ট্ৰীলৈ যোৱা গেট। তাৰ আগতে ইয়াত কিবা হৈ আছে, সেইটো লোকেল প্ৰগ্ৰেম। ধিৰাঙৰ মনেষ্ট্ৰীৰ গেটখনেদি ভিতৰেদি আমি সোমাই গৈ আছোঁ। এনেদৰে খুব সুন্দৰ পৰিৱেশ। ভিডিঅ'টো শেষলৈকে চাই থাকিব, মই ভিতৰবিলাক দেখাবলৈ চেষ্টা কৰিম। এয়া আমি মনেষ্ট্ৰীটো পাই গ'লোহি, ওপৰলৈ উঠি গৈ আছোঁ। বা দেখিছেনে বাহিৰৰ পৰা কিমান ধুনীয়া লাগে দেখিব, আৰু বাহিৰৰ পৰিৱেশবোৰো খুবেই ধুনীয়া। মানে চাৰিওফালে পাহাৰ, পাহাৰৰ মাজত এটা ধুনীয়া বৌদ্ধিষ্ট টেম্পল। টেম্পল আৰু মনেষ্ট্ৰীৰ মাজত কি পাৰ্থক্য নাজানো, মই মানে কৈছোঁ আৰু। মনেষ্ট্ৰীৰ ভিতৰত আপোনালোকৰ কি কি আছে দেখাম ৰ'ব। মনেষ্ট্ৰীৰ ভিতৰত সোমাই মানে ইমান বেছি মনটো শান্ত হৈ পৰিছিল, ইমান বেছি ভাল লাগিছিল, মানে ক'বলৈ ভাষাই নাই। ইমান এটা ধুনীয়া আৰু শান্ত পৰিৱেশ, মানে আমাৰ মন্দিৰবিলাকতকৈ মানে সম্পূৰ্ণ বিপৰীত। আমাৰ মন্দিৰবিলাকতো দান দক্ষিণা পূজা এইবোৰে চলি থাকে, কিন্তু ইয়াতে মানে একদম শান্ত পৰিৱেশ। ধুনীয়াকৈ তেওঁলোকৰ বৌদ্ধ মন্দিৰটো সজাই থৈছে, বুদ্ধদেৱৰ মূৰ্তিটো। তাৰ তলতে আছে দালাই লামাক মূৰ্তি এটা ধুনীয়াকৈ বহুৱাই থৈ দিছে। চাৰিওফালে ধুনীয়াকৈ ফুলেৰে সজাই মেলি থৈছে, আৰু ইচ্ছা কৰিলে যিয়ে ইচ্ছা কৰে সেয়ে দান দিব পাৰে। কোনো মানে ধৰা বন্ধা নিয়ম নাই যে দান দিবই লাগিব। আৰু যাৰ মন গৈছে ধুনীয়াকৈ অলপ সময় বহিছে এনেকৈ, মানে খুবেই সুন্দৰ আৰু মনটোৰ মানে পবিত্ৰ কৰা এটি মানে স্থান আৰু। তাৰপিছত বাহিৰলৈ ওলাই আহোঁতে এনেকৈ অলপ মানে ভিডিঅ' কৰি দেখাই দিছোঁ কেনেকুৱা লাগে। মানে চবফালে পাহাৰ, মানে চাৰিওফালে, আৰু কি ক'ম আৰু, ক'বলৈ মানে মানে একো ৱৰ্ডে নাই। মানে ইমান বেছি ধুনীয়া লাগিছে মানে ঠাইখিনি, মানে গৈ গুচি আহিব মানে মনে নাযায়, ইমান ধুনীয়া লাগে। এইবিলাক এইটো ঘণ্টা ন, সিহঁতে বজায় নেকি এইটো ঘণ্টাটো? অঁ, এইটো বুদ্ধিষ্টবিলাকে বজায় ঘণ্টাডাল। আৰু এইফালে এনেকুৱা আৰু, এইফালৰ পৰা এনেকুৱা দেখে, মই জুম কৰি দেখাই দিছোঁ পৰিৱেশ চিনি কেন ধুনীয়া লাগে। আৰু এইফালে এইটো আছে এনেকৈ সিহঁতৰ এইটো ওপৰলৈ আহি আছোঁ, ওপৰৰ পৰিৱেশটো দেখাই আছোঁ তোমালোকক। এইটো কিবা ঘৰ হয় নাজানো কি হয়। আমি এতিয়া আহি আছোঁ টাৱাঙৰ জংফং ফলছ। শুনিছেনে জানো, ইয়াতে বহুত আৱাজ হৈ আছে। আজি আমাৰ অৰুণাচলত 4th দিন টাৱাঙৰ পৰা আমি নামি আহিলোঁ। এতিয়া আমি এইটো ৱাটাৰ ফলছ চাব আহিছোঁ। যাব কেনেকৈ যাব লাগে দেখা আছোঁ। আহি আহি পাই আহি আছে মানে তাত কেমেৰাটো পানী চানি উলিয়াও উলিয়াও দিয়া। আমি আহি আহি পাই গ'লো এইটো কি জংচন, জংফং ফলছ। চাইনিজ মানুহবিলাকৰ নামে ক'ব নাজানো। ৰ'ব, মই দূৰৰ পৰা আপোনালোকক দেখাই আছোঁ পৰিৱেশটো কিমান ধুনীয়া লাগিছে। কেমেৰাটো ঘূৰাই দেখাই আছোঁ হা, এইটো মানে শ্বিলঙত যিটো এলিফেণ্ট ফলছ আছে ন, সেইটোতকৈ বোলে ডাঙৰ সেইটো ৱাটাৰ ফলছটো। এইফালৰ পৰা আপোনালোকক কিমান মোৰ কেমেৰাত কিমানখিনি মানে কেপচাৰ কৰিব পাৰিছে ধৰিব পৰা নাই, বাট
Jongfang Waterfalls. Tawangor pun kami ini pai. Ini salah satu side of the ekon ekon boyzwa nodi aru, boti nodi. Guys, A2 waterfall te Shahrukh Khanor Koila movie khon shooting hoisil. Hei upor pra dekhisene waterfall tu jor pra mane boi ahise. Tar upor pra Amrish Puri e Shahrukh Khanor mukhot koila humoy upor pra pelai diar mane disso tu yate shooting kora hoisil. Guys, aji mor blog tu imanote hek korisu. Aji mor blog tu Dirang or monastery tu dekha bole chesta korilu kenoka pale janabo sai pele tar bisor aro Jungmong waterfall tu le golu hetu dekhalu video kori to mor video tu sai bhal pale jodi video tu like comment share kori dibo aro mor channel tu subscribe kori dibo aji lo mor video tu manote hek korisu bye bye.